কংগ্রেসৰ দৰে ভুল কৰিলে গাদী হেৰুৱাব লাগিব বিজেপিয়ে। এবাৰ এনেদৰে বিজেপিক সকিয়াই দিলে বিজেপিৰ এগৰাকী জ্যেষ্ঠ নেতা তথা কেন্দ্রীয় মন্ত্রী নীতিন গাডকাৰীয়ে। কংগ্রেসৰ দৰে ভুল নকৰিবলৈ বিজেপিক পৰামৰ্শ আগবঢ়াইছে কেন্দ্রীয় মন্ত্রীগৰাকীয়ে। বিজেপিৰ আদৰ্শ অন্যতকৈ পৃথকভাৱে বারে বারে জনতাৰ বিশ্বাস লাভ কৰিছিল। কি কৈছিল নীতিন গাডকাৰীয়ে জনাব বিচাৰিছোঁ সবিশেষ বাতৰি মুহূৰ্তত ইছা নিউজৰ দৰ্শকসকলক। নীতিন গাডকাৰী মন্তব্য, কংগ্রেসৰ দৰে ভুল কৰিলে গাদী হেৰুৱাব লাগিব বিজেপিয়ে। বিজেপিক এনেদৰে সকিয়াই দিলে কেন্দ্রীয় মন্ত্রী নীতিন গাডকাৰী। বিজেপিৰ এগৰাকী জ্যেষ্ঠ নেতা তথা কেন্দ্রীয় মন্ত্রী পথ পৰিবহণৰ মন্ত্রী নীতিন গাডকাৰী কংগ্রেসৰ দৰে ভুল নকৰিবলৈ বিজেপিলৈ পৰামৰ্শ আগবঢ়াইছে কেন্দ্রীয় মন্ত্রীগৰাকীয়ে। বিজেপিৰ আদৰ্শ অন্যতকৈ পৃথকভাৱে বারে বারে জনতাৰ বিশ্বাস লাভ কৰিছে বুলি তেওঁ মন্তব্য কৰিছে। কংগ্রেসৰ ভুল পুনৰাবৃত্তি কৰিলে আমাৰ প্ৰৱেশ আৰু কংগ্রেসৰ প্ৰস্থানৰ মাজত একো পার্থক্য নাথাকিব। আমি ভ্রষ্টাচারমুক্ত দেশ গঢ়িব বিচাৰিছোঁ, ইয়াৰ বাবে আমাৰ আসনি থাকিব লাগিব। রাজনীতির জড়িয়ে আমি সামাজিক আৰু আর্থিক সংস্কার আনিব পাৰোঁ বুলি মন্তব্য কৰিছে নীতিন গাডকাৰীয়ে। উল্লেখ্য, বিজেপির এগৰাকী অন্যতম সফল মন্ত্রী হিসাবে পরিচিত নীতিন গাডকাৰী পথ আৰু পৰিবহণ বিভাগৰ এগৰাকী মন্ত্রী। নীতিন গাডকাৰীর দিনতে দেশৰ পথ পৰিবহণৰ ক্ষেত্ৰত আমূল পৰিৱৰ্তনৰ ইতিমধ্যে দাবী কৰিছে বিজেপি চৰকাৰে, আৰু সেয়া চকুত লগা পৰিৱৰ্তন কৰিবলৈ সক্ষম হৈছে এগৰাকী কেন্দ্রীয় মন্ত্রী। আৰু এই নীতিন গাডকাৰী যিগৰাকী বিজেপিৰ এগৰাকী জ্যেষ্ঠ নেতা, এবাৰ মন্তব্য কৰিছে যে কংগ্ৰেছৰ দৰে যদিহে ভুল কৰে তেনেহলে বিজেপিয়ে গাদী হেৰুৱাবলগীয়া হ'ব পাৰে, আৰু পৰামৰ্শ আগবঢ়াইছে যে কংগ্ৰেছৰ দৰে যাতে ভুল নকৰে বিজেপিয়ে। কংগ্ৰেছৰ ভুল পুনৰাবৃত্তি কৰিলে আমাৰ প্ৰৱেশ আৰু কংগ্ৰেছৰ প্ৰস্থানৰ মাজত একো পাৰ্থক্য নাথাকিব বুলিও তেখেতে মন্তব্য কৰিছে। আৰু আমি ভ্ৰষ্টাচাৰমুক্ত দেশ গঢ়িব বিচাৰিছোঁ, ইয়াৰ বাবে আমাৰ নির্দিষ্ট আসনি আর পথ লক্ষ্য থাকিব লাগিব বলে মন্তব্য করেছে বিজেপির এগারী জ্যেষ্ঠ মন্ত্রী নীতিন গাডকাৰীর। এই মন্তব্যই তাৎপর্য বহন করেছে বিজেপির জ্যেষ্ঠ নেতা তথা কেন্দ্রীয় পথ পরিবহন বিভাগের মন্ত্রী নীতিন গাডকাৰী। বিজেপির অন্যতম এগারী সফল মন্ত্রী হিসাবে বিবেচনা করা হয় নীতিন গাডকাৰী। দেশত পথ আৰু পৰিবহণৰ ক্ষেত্ৰখনত আমূল পৰিৱৰ্তন আনিবলৈ সক্ষম হোৱা বুলিও সক্ষম হৈছে নীতিন গাডকাৰী। আৰু এই নীতিন গাডকাৰী মন্তব্য কৰিছে যে বিজেপিয়ে যাতে কংগ্ৰেছৰ দৰে ভুল নকৰে, বিজেপিৰ আদৰ্শ অন্যতকৈ পৃথক, আৰু সেয়েহে বাৰে বাৰে জনতাই বিশ্বাসত লয় বিজেপিক, আৰু যদিহে কংগ্ৰেছৰ দৰে ভুল কৰে তেনেহলে বিজেপিও গাদী হেৰুৱাব লাগিব। কি কৈছিল নীতিন গাডকাৰীয়ে, তেওঁৰ মন্তব্য আছে, মন্তব্য শুনাব বিচাৰিছোঁ। जो करेगा जात की बात उसको कसके मारूंगा लात, असं सरळ पब्लिकली सांगितलं आणि मी माझ्याकडे पळत नाही ते, मला फरक पण पडला नाही। मी एकदा मुसलमानांनी माझ्याकरता संमेलन 10,000 लोक होते, जो करेगा जात की बात उसको कसके मारूंगा लात, असं सरळ पब्लिकली सांगितलं आणि मी माझ्याकडे पळत नाही ते, मला फरक पण पडला नाही। मी एकदा मुसलमानांनी माझ्याकरता संमेलन 10,000 लोक होते। जो কংগ্রেসৰ দৰে ভুল কৰিলে গাদী হেৰুৱাব লাগিব বিজেপিয়ে। আৰু এনেদৰে এবাৰ বিজেপিক সকিয়াই দিলে কেন্দ্রীয় মন্ত্রী নীতিন গাডকাৰী। কংগ্রেসৰ দৰে ভুল নকৰিবলৈ বিজেপিক পৰামৰ্শ আগবঢ়াইছে কেন্দ্রীয় মন্ত্রীগৰাকীয়ে। তেওঁ মন্তব্য কৰিছে যে বিজেপিৰ যি আদৰ্শ, সেই আদৰ্শ অন্য দলতকৈ পৃথক, আৰু যাৰ বাবে বারে বারে জনতাৰ বিশ্বাস লাভ কৰিবলৈ সক্ষম হৈছে বিজেপি। আৰু যদিহে আমি কংগ্ৰেছৰ ভুলৰ পুনৰাবৃত্তি কৰোঁ তেনেহলে আমাৰ প্ৰৱেশ আৰু কংগ্ৰেছৰ প্ৰস্থানৰ মাজত একো অৰ্থ বা পাৰ্থক্য নাথাকিব। আমি এখন ভ্ৰষ্টাচাৰমুক্ত দেশ গঢ়িব বিচাৰিছোঁ, আৰু ইয়াৰ বাবে আমাৰ নিৰ্দিষ্ট আঁচনি থাকিব লাগিব, লক্ষ্য থাকিব লাগিব, আৰু ৰাজনীতিৰ জৰিয়তে আমি সামাজিক আৰু আৰ্থিক সংস্কাৰ সাধন কৰিব পাৰোঁ বুলি মন্তব্য কৰিছে নীতিন গাডকাৰী।